ছয়জনমান মানুহে বজাৰৰ অনুজ্ঞাপত্ৰ দোকান খোলা অনুজ্ঞাপত্ৰ লৈ থকা ঘৰ বাৰী সাজি বসবাস কৰি আছিলে অকল সেইখিনিহে আজি উচ্ছেদ কৰা হৈছে বাজে দেখা গৈছে ছুটিপৰা যিখন বজাৰৰ মাটি বা চৰকাৰী মাটি ইয়াত কাৰণ ব্যক্তিগত বিদ্যালয়ো আছে বিদ্যালয়ৰ বিষয়ে কিবা এই অঞ্চলটোত বিদ্যালয়খনৰ প্ৰয়োজনীয়তা কিমান সেইটো চালি জাৰি চাইহে বিদ্যালয়খনৰ ওপৰত ইয়াতে দেখা গৈছে আপোনাৰ সন্মুখতে এটা পাইকাৰী বজাৰ মাছ বজাৰ চলি আছে এই মাটিখন 13 বিঘা মাটিৰ ভিতৰতে বহিছে সেইখিনি বজাৰটো লিগেলি হয় তেওঁলোকে কোনো পাৰ্মানেণ্ট কনষ্ট্ৰাকশ্যন কৰা নাই অকল টিং দি চালি এটা সাজিয়ে কৰি আছে অনুজ্ঞাপত্ৰত যেনেকৈ লিখা আছে তেনেকৈ অঞ্চলত যিমানখিনি মাটি বেদখল আছে অবৈধভাৱে চৰকাৰী মাটি সেই লগতে উচিত চলিবলৈ আমি ফেজ বাই ফেজ কৰি আছোঁ এইটো অকল আৰম্ভণি আজি প্ৰথম দিনা উচ্ছেদৰ কাম হাতত লোৱা হৈছে নিশ্চয় তাৰপিছত আমি সেইবোৰ বেলেগ বেলেগ হেৰিয়তো যাব লাগিব আজি এনে কোনখিনি উচ্ছেদ কৰা হৈছে কোনবিলাক ঘৰ উচ্ছেদ কৰা হৈছে যিখিনি অনুজ্ঞাপত্ৰৰ কণ্ডিশ্যনছ ভাইলেট কৰিছে সেইখিনি পকী ঘৰ বনাইছে থকা ঘৰ বনাইছে হয় দোকানটো কৰা হোৱা নাই